Hello everyone, মই নতুন এটা ভিডিঅ'লৈ পুনৰ স্বাগতম জনাইছোঁ আৰু এতিয়া মই ফ্ৰাই কৰি আছোঁ মাছ। তো মই এতিয়া ৰৌ মাছ ফ্ৰাই কৰিছোঁ। মই মাছ কিহৰ লগত বনাম, কেনেকৈ বনাম গোটেইখিনি দেখাই থাকিম। সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব আৰু যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টো লাইক শ্বেয়াৰ, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। তো যিসকলে ছাবস্ক্ৰাইব কৰে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু অলৰেডি মই মাছত হালধি সানিয়ে লৈছিলোঁ। তো হালধি দিয়াৰ প্ৰয়োজন নাই, জাষ্ট নিমখ দিব লাগিব। তো নিমখটো দিম বাৰু, অকণমান ফ্ৰাই হৈ লওক, তাৰপিছত নিমখ দিম। তো এতিয়া হালধি নিদিওঁ, যিহেতু মই মাছখিনি ভালকৈ ধুই লোৱাৰ পিছত হালধি সানি লৈছোঁ গোটেইখিনি মাছত একেলগে, সেইটো কাৰণে হালধি নিদিওঁ। কিন্তু এতিয়া দিম নিমখ। তো এতিয়া দিওঁ নিমখ। আৰু মাছত আচলতে ফ্ৰাই কৰোঁতে নিমখ দিবই নালাগে, অকল হালধি দি ফ্ৰাই কৰিব লাগে। তেতিয়া যিমান কেইদিন মাছ ফ্ৰাই কৰি ৰাখিলেও মানে কি ৰাখিব পাৰি আৰু মানে বেয়া হৈ নাযায় মাছখিনি। কিন্তু যদি মাছত ফ্ৰাই কৰোঁতে নিমখ দিয়া যায় তেতিয়াহ'লে মাছখিনি না এদিন বা দুদিনৰ পিছত যিমান ভালকৈ ফ্ৰাই কৰিলেও কিবা এটা পানী ভাৱ এটা উঠে, মানে নিমখৰ যোনটো সেইটো উঠে। কিন্তু আৰু এটা পইণ্ট আছে, নিমখ দি ভাজিলে কি হয়, মাছকেইপিচ খাই আঞ্জাৰ লগত দিলেও সোৱাদ লাগে। কিন্তু নিমখ দি যদি ভাজা নাযায়, অকল হালধি দি ভাজিলে তেতিয়াহ'লে সোৱাদটো অলপ কমে। সেইটো এটা মানে কি পইণ্ট। তো মই নিমখ দিয়ে ভাজোঁ। ৰৌ মাছ আছে 4 পিচ আৰু আছে মোৱা মাছ। এয়া মোৱা মাছ আছে, সৰু মাছ আছে। মাছ দিয়া ষ্টাইল চাওক। এতিয়া মই মাছখিনি ফ্ৰাই কৰি নমাইহে ৰাখিম, মানে কি সৰু মাছখিনি ফ্ৰাই কৰি নমাই ৰাখিম, ডাঙৰ মাছখিনিও ফ্ৰাই কৰি নমাই ৰাখিম। আজিতো নবনাওঁ, কিয়নো আজি অলৰেডি মই ভাত খালোঁ। এতিয়া মাছে দিয়ে খাইছোঁ। মাছ দি ভাত খাই হোৱাৰ পিছতহে মই মাছ ফ্ৰাই কৰিছোঁ। বাকীখিনি এতিয়া ৰাখি থৈ দিম, পিছত বনাম। আৰু কিহৰ লগত বনাওঁ, কেনেকৈ বনাওঁ, সকলো ৰেচিপি আপোনালোকৰ সৈতে শ্বেয়াৰ কৰোঁৱে, যিহেতু শ্বেয়াৰ কৰিম। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব। আৰু যিসকলে এতিয়ালৈকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু যিসকলে ফেচবুকত চাই আছে ফেচবুক পেজটো ফ'ল' কৰি দিব। ফেচবুক পেজটোৰ নাম হৈছে পূজা দাস, আৰু ইনষ্টাগ্ৰাম একাউণ্টটো ফ'ল' কৰি দিব। ইনষ্টাগ্ৰাম ID হৈছে Pooja Das 884। আৰু যিসকলে ফেচবুকত চাই থাকে ফেচবুকৰ পৰা আহি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ইউটিউব চেনেলটোৰ নাম হৈছে #Pooja Das Morigaon, আৰু লিংকবোৰ মই ডেছক্ৰিপশ্যনত দি থৈ দিম। লিংকবোৰত ক্লিক কৰিও ছাবস্ক্ৰাইব কৰি দিব পাৰিব। সিমানখিনি। তো নতুন এটি ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম। আজিলৈকে আহিছোঁ তেন্তে, বাই বাই, গুড নাইট, লাভ ইউ।